এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো অসম চৰকাৰে প্ৰজ্ঞান ভাৰতী আঁচনিলৈ এখন বিশেষ আপডেট প্ৰদান কৰিছে। তো আপোনালোকৰ ঘৰত যদি কলেজত পৰা ছাত্ৰ ছাত্ৰী আছে তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি তলৰ শ্বেয়াৰ অপশ্যনত ক্লিক কৰি এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। তো বলক ভিডিঅ'টো আৰম্ভ কৰি অসম চৰকাৰে নতুনকৈ প্ৰজ্ঞান ভাৰতী আঁচনিলৈ কি আপডেট প্ৰদান কৰিছে এতিয়া আপোনালোকক বিতংভাৱে জনাই দিওঁ। তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে এনেকুৱা এখন আপডেট অসম চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিছে। তো ইয়াতে কি লিখা আছে আপোনালোকক পঢ়ি শুনাই দিছোঁ। তো ইয়াতে লিখা আছে, সকলোৰে বাবে উচ্চ শিক্ষা সুনিশ্চিতকৰণ মাচুল ৰেহাইৰে অসম অগ্ৰণী কাৰ্যসূচী প্ৰজ্ঞান ভাৰতী। অৰ্থনৈতিকভাৱে পিছপৰাসকলক উচ্চ শিক্ষা লাভত সমৰ্থন কৰাৰ বাবে অসম চৰকাৰৰ সবল পদক্ষেপ প্ৰতি বছৰে বিনিয়োগ কৰা হ'ব আনুমানিক 150 কোটি টকা। তো অসম চৰকাৰে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অৰ্থনৈতিকভাৱে পিছপৰাসকলক উচ্চ শিক্ষা প্ৰদানৰ বাবে প্ৰতি বছৰে কিন্তু 150 কোটি টকা খৰচ কৰিব। তো প্ৰজ্ঞান ভাৰতী আঁচনিত যদি আপোনালোকে আবেদন কৰিব বিচাৰে বা আপোনাৰ ল'ৰা ছোৱালীক যদি আবেদন কৰিব বিচাৰে তেন্তে কি যোগ্যতাৰ প্ৰয়োজন হ'ব, কি নথি পত্ৰৰ প্ৰয়োজন হ'ব এতিয়া আপোনালোকক জনাই দিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো যোগ্যতাৰ ভিতৰত প্ৰথমে কোৱা হৈছে মহাবিদ্যালয়ৰ শিক্ষাৰ্থী যাৰ অভিভাৱকৰ বাৰ্ষিক উপাৰ্জন বছৰি 2 লাখতকৈ কম। তো যিসকল ছোৱালীয়ে মহাবিদ্যালয়ত নামভৰ্তি কৰিব সেইসকল শিক্ষাৰ্থীৰ পৰিয়ালৰ বছৰেকীয়া আয় 2 লাখ টকাৰ তলত হ'ব লাগিব। তাৰপিছত কোৱা হৈছে প্ৰয়োজনীয় নথি পত্ৰ। প্ৰয়োজনীয় নথি পত্ৰৰ ভিতৰত কোৱা হৈছে ইনকাম চাৰ্টিফিকেট, লগতে যিসকলৰ ইনকাম চাৰ্টিফিকেট নাই সেইসকলে ৰেচন কাৰ্ড জমা দিলেও হৈ যাব। তাৰপিছত কোৱা হৈছে যিসকল শিক্ষাৰ্থী অভিভাৱকৰ চৰকাৰী কৰ্মচাৰী বা চৰকাৰৰ অধীনত সংস্থা বা নিগমৰ কৰ্মচাৰী সেইসকল শিক্ষাৰ্থীয়ে কিন্তু এইখন আঁচনিত আবেদন কৰিব নোৱাৰিব। তো আপোনালোকে যদি প্ৰজ্ঞান ভাৰতী আঁচনিৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আপোনালোকৰ জিলাৰ আয়ুক্ত বা শিক্ষা বিভাগৰ সহায় ল'ব পাৰে। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো ধন্যবাদ।